Hello, my dear students of Ithina Academy. Today, I will start the English course book, page number 42. So, open your English course book. This is the page I will teach you. I know my letter sounds X. Moi jano mor letter e ki sound kore? X sound kore. Finger trace and rainbow write. You have to finger trace and rainbow write. So students, moi tomalokok agor video borot koisu. Se kene koi finger trace kore and kene koi rainbow write kore. Hoine? So first we are going to trace these dots with finger. So pothomote ami ei dots bor je dekhisa ei dots bor finger re trace korim. So, tumaloke ei red dotor para start koriba. Thik ase? Ei red dotor para enekoi start korila, hoine? Aru enekoi tar pisot koriba. Finger re trace koriba. Enekoi diba, aru enekoi diba. Thik ase? Red dotor para start koriba, enekoi finger re. Aru enekoi diba. Minimum 15 times, 20 times. A red dot or press start koriba enekoi finger aru enekoi hek koriba enekoi tomaloke finger trace koriba minimum 15 times 20 times. So students, this is the capital letter X and this is the small letter X, and after that we will trace these dots with different colors. So students, etia ami letter X of rainbow write korim. So students, first moi ei red dot tir para start korim. Eya moi loisu blue color or crayon. So tomaloke ei red dot tir para start koriba. Enekoi start koriba aru enedore end koriba. Next moi loisu red color or crayon. So enekoi start koriba aru enekoi end koriba. Next moi loisu yellow color or crayon. Next moi loisu orange color or crayon. Enekoi red dot tir para start koriba aru enekoi end koriba. Next moi loisu green color or crayon. So tomalokeo enekoi koriba. Next ebar small letter X ot ami rainbow write korim. So ya jene koi moi korilo thik tene koyo ya to korim tomaloke sai jaba. So first blue color or crayon e red dot tir porae thik ekedore start koriba aru enekodore end koriba. Next red next yellow color or crayon. So thik tenedore red dot tir para start koriba aru enekoi end koriba. Eibar orange color or crayon.
এইবাৰ গ্ৰীণ কালাৰৰ ক্ৰেয়ন। সো তোমালোকেও এনেকৈ কেপিটেল লেটাৰ এক্স আৰু স্মল লেটাৰ এক্সত ৰেইনব' ৰাইট কৰিবা। সো ষ্টুডেণ্টছ, ইয়াত লেটাৰ এক্সেৰে যোৱা দুটা ৱৰ্ডছ তোমালোকে দেখা পাইছা, হয়নে? সো ফাৰ্ষ্ট ৱৰ্ড ইজ এক্স ফৰ এক্স মাষ্ট্ৰি, এক্স মাষ্ট্ৰি। সো এইডাল চোৱা, এইডাল এক্স মাষ্ট্ৰি। এভৰি ইয়াৰ মানে প্ৰত্যেক বছৰৰ 25th ডিচেম্বৰৰ দিনাখন জিজাছৰ বাৰ্থডে হিচাপে খ্ৰীষ্টমাছ ডে চেলিব্ৰেট কৰা হয়। আৰু তেতিয়াই সেইদিনাখন সকলোৰে ঘৰত এই ট্ৰিডাল অনা হয় আৰু ধুনীয়াকৈ ডেক'ৰেট কৰা হয়। চোৱাচোন, তোমালোকে নিশ্চয় দেখিছা ন, এয়া চোৱা, এয়া ষ্টাৰ লাইটছ, হয়নে? বহুত ধুনীয়াকৈ ডেক'ৰেট কৰা হয়। সো এনেকৈয়ে খ্ৰীষ্টমাছ ডে চেলিব্ৰেট কৰা হয়। সো এক্স ফৰ এক্সমাছ ট্ৰি, এক্স ফৰ এক্সমাছ ট্ৰি। নেক্সট ৱৰ্ড ইজ এক্স ৰে, এক্স ৰে। এইখন চোৱা, এইখন এক্স ৰে। সো ষ্টুডেণ্টছ, এক্স ৰেৰ জৰিয়তে আমি আমাৰ বডিৰ ভিতৰত থকা বোনসমূহ চাব পাৰোঁ। বোন মানে হৈছে হাড়, হাড়সমূহ চাব পাৰোঁ আমি। বাৰু এক্স ৰে কেতিয়া ইউজ কৰোঁ জানানে তোমালোকে? আমি কেতিয়াবা খুব বেয়াকৈ ইঞ্জিউৰ্ড হওঁ বা দুখ পাওঁ, হয়নে? আৰু সেই দুখ পোৱাৰ পিছত আমাৰ শৰীৰত বা ইঞ্জিউৰ্ড হোৱাৰ পিছত আমাৰ শৰীৰত হেণ্ড বা লেগছ বা আন অংশৰ হাড় ভাঙি যায়। সো এক্স ৰেৰ জৰিয়তে আমি আমাৰ বডিত থকা বোনসমূহ ভাঙিছেনে নাই নে ঠিকে আছে সেই বিষয়ে জানিব পাৰোঁ। সো এক্স ফৰ এক্স ৰে। ড্ৰ এ লাইন ফ্ৰম দ্য লেটাৰ এক্স টু দ্য পিকচাৰ্চ ডেট এণ্ড উইথ দ্য চাউণ্ড অফ দিছ লেটাৰ। সো ষ্টুডেণ্টছ, তোমালোকে ইয়াত কিছুমান পিকচাৰ্চ দেখা পাইছা আৰু লেটাৰ এক্সটোও দেখা পাইছা। সো তোমালোকে এই লেটাৰ এক্সৰ পৰা ইয়াত থকা সেইকেইটা পিকচাৰলৈ লাইন ড্ৰ কৰিব লাগিব যিকেইটা পিকচাৰৰ ৱৰ্ডৰ এণ্ড চাউণ্ডটো এক্স লেটাৰৰ চাউণ্ড চ হয়। এক্স লেটাৰৰ চাউণ্ড হৈছে চ। গতিকে আমি চাওঁ আহাচোন, ইয়াত থকা পিকচাৰবোৰৰ ভিতৰত কোনবোৰ পিকচাৰৰ ৱৰ্ডৰ এণ্ড চাউণ্ডটো চ হয়। এক্স লেটাৰৰ চাউণ্ড হৈছে চ। সো ষ্টুডেণ্টছ, ফাৰ্ষ্ট পিকচাৰ ইজ বক্স, বক্স। বক্স বুলি কওঁতে তোমালোকে শেষত চ চাউণ্ডটো শুনিছা, হয়নে? বক্স, এক্স লেটাৰৰ চাউণ্ড চ আহিছে, হয়নে? সো ইয়াত আমি কি কৰি দিম, এনেকৈ লাইন ড্ৰ কৰি দিম। সো তোমালোকেও এনেকৈ লাইন ড্ৰ কৰিবা। সো ষ্টুডেণ্টছ, নেক্সট পিকচাৰ ইজ অৰেঞ্জ, অৰেঞ্জ। অৰেঞ্জ বুলি কওঁতে অৰেঞ্জৰ এণ্ড চাউণ্ডটো এক্স লেটাৰৰ চাউণ্ড চ হোৱা নাই। ইয়াত কি হৈছে, জ হৈছে। গতিকে আমি ইয়াত লাইন ড্ৰ কৰিব নোৱাৰোঁ। সো তোমালোকেও লাইন ড্ৰ নকৰিবা কাৰণ ইয়াত চ চাউণ্ড হোৱা নাই, কি হৈছে, জ হৈছে। নেক্সট পিকচাৰ ইজ লিফ, লিফ। লিফ বুলি কওঁতে লিফৰ এণ্ড চাউণ্ডটো ফ হৈছে, এক্স লেটাৰৰ চাউণ্ড চ হোৱা নাই। গতিকে আমি ইয়াত লাইন ড্ৰ নকৰোঁ কাৰণ ইয়াত এণ্ড চাউণ্ডটো ফ হৈছে। নেক্সট পিকচাৰ ইজ অক্স, অক্স। অক্স বুলি কওঁতে অক্সৰ এণ্ড চাউণ্ডটো কি হৈছে, এক্স লেটাৰৰ চাউণ্ড চ হৈছে। ইয়াত কি, চ চাউণ্ড আহিছে, হয়নে? গতিকে আমি ইয়াত কি কৰি দিম,
लाइन ड्रॉ करि दिम तोमालोकेओ एनेकै लाइन ड्रॉ करिबा नेक्स्ट पिक्चर इज फॉक्स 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 बुली कौते स साउंड आहिसे हयने एक्स लेटरर साउंड स आहिसे गतिके आमि इयात कि करि दिम लाइन ड्र करि दिम तोमालोकेओ एनेकै लाइन ड्र करिबा सो स्टूडेंट्स इयात थका पिक्चर्स बोरर भितरत जिबोर पिक्चर्सर वर्डर एंड साउंड तो एक्स लेटरर साउंड स हय तात आमि कि करिलो लाइन ड्र करिलो हयने सो स्टूडेंट्स तोमालोके तोमालोकर इंग्लिश कोर्स बुकर पेज नम्बर 42 थका एई एक्टिविटी तो कम्प्लीट करिबा আৰু কমপ্লিট কৰি লৈ আমাৰ যিটো হোৱাটছএপ গ্ৰুপ আছে তাত তোমালোকে ফটো মাৰি পঠাই দিবা